নমস্কাৰ আজি ম্যাক্ৰো ইকনমিক্সৰ সমষ্টিবাদী অৰ্থবিজ্ঞানৰ এটা স্পেশাল টপিক লৈছো হেতু হৈছে তোমাৰ ফিস্কেল পলিসি ওকে যোৱা কেইটামান ক্লাছত আমি ডিসকাশন কৰিছো বিওপি ফৰেন এক্সচেঞ্জ ৰেট ওকে আকৌ সেন্ট্ৰেল বেংকৰ যেটো ক্ৰেডিট কন্ট্ৰোলিং প্ৰসেস আছিল তাত আমি মনিটাৰী পলিসি সম্বন্ধে আলোচনা কৰিছিলো কিহৰ কাৰণে টপিকটো লৈছিলো আমি যেহেতু মনিটাৰী পলিসি আমি স্টাডি কৰিছো মনিটাৰী পলিসিৰ আন্ডাৰত কোয়ান্টিটেটিভ ক্ৰেডিট কন্ট্ৰোল এন্ড কোয়ালিটেটিভ ক্ৰেডিট কন্ট্ৰোল দুটা বস্তু আছিল ক্লিয়াৰ ঠিক তেনেকা ইকোনমিৰ ষ্টেবিলিটিৰ কাৰণে গভৰ্নমেন্ট অলসো কি introduced fiscal policy clear monetary policy কোনে লয় central bank লয় but fiscal policy সদায় মনত ৰাখিবা government লয় clear so monetary policy always implemented by who central bank but fiscal policy applied by government clear তেতিয়ালে বলা আমি আৰম্ভ কৰো লিখি ধৰিছো সো ফিস্কেল পলিসি আৰু এন্টি ইনফ্লেশনাৰী ফিস্কেল পলিসি বুলি লিখিছো কাৰণটো কি আমাৰ ইকোনমিৰ ষ্টেবিলিটিৰ দুটা পলিসি one is monetary policy another is fiscal policy উদ্দেশ্য একেটাই অৰ্থনীতিৰ স্থিৰতাটো মেইনটেইন কৰাৰ কাৰণে এখন দেশত দুই ধৰণৰ পলিসি ইউজ কৰা হয় monetary policy and fiscal policy monetary policy কেনেকৈ এপ্লাই কৰে through bank rate open market operation legal reserve ratio okay ঠিক তেনেকা কোয়ালিটেটিভ আন্ডাৰত মার্জিন রিকোয়ারমেন্ট আছিল মরাল সুয়েশন আছিল সিলেক্টিভ ক্রেডিট কন্ট্রোল আছিল ক্লিয়ার বাট ঠিক তেনেকা ফিস্কেল পলিসিৰ আন্ডাৰত গভৰ্নমেন্টে ইকোনমিৰ ষ্টেবিলিটিটো মেইনটেইন কৰাৰ কাৰণে কেনে ধৰণে পলিসিটো এপ্লাই কৰে হেতু আমি ডিসকাশন কৰিম ক্লিয়াৰ তে প্ৰথমে কোৱেশ্চন হৈছে মনিটাৰী পলিসি আৰু ফিস্কেল পলিসিৰ উদ্দেশ্য একেটাই ইকোনমিৰ ষ্টেবিলিটি মেইনটেইন কৰা তেতিয়া হলে ফিস্কেল পলিসিৰ দ্বাৰা গভৰ্নমেন্টে ইকোনমিৰ ষ্টেবিলিটি কেনেকা মেইনটেইন কৰে সেই বিষয়ে আমি ডিসকাশন কৰিম যাৰ কাৰণে মই এন্টি ইনফ্লেশনাৰী বুলি লিখিছো মিন্স ইনফ্লেশন টু ইকোনমিক কেনেকা কন্ট্ৰোল কৰিব পাৰি ঠিক তেনেকা ডিফ্লেশন টু কেনেকা কন্ট্ৰোল কৰিব পাৰি ক্লিয়াৰ তেতিয়া হলে আমাৰ কোৱেশ্চন হ'ব fiscal policy is that kind of policy which is taken by government to control what inflation and deflation okay তুমি money supply control বুলিও কব পাৰা means economy money supply to control কৰাৰ কাৰণে government যিবিলাক policy use কৰে মই central bank বুলি কোৱা নাই government যিবিলাক policy use কৰে to control or to minimizes the money supply clear কিয় কাৰণটো হৈছে সদায় মনত ৰাখিবা excess okay excess demand situation to যদি হয় ইকোনমিত ইনফ্লেশন হৈ যায় okay ইকোনমিত ইনফ্লেশন হয় আৰু excess demand situationত always money supply to কি হয় বেছি হয় ক্লিয়ার তেতে হলে মানি সাপ্লাই টুক যদি কন্ট্রোল করো ইনফ্লেশন কন্ট্রোল হবো এক্সেস ডিমান্ডও কন্ট্রোল হবো ক্লিয়ার ঠিক তেনেকা তোমার deficient demand okay means what deficient demand to যদি ইকোনমিত arise হয় তেতিয়ালে ইকোনমিত সদায় জানিবা ডিফ্লেশন হয় means deflation situation হয় আর deflationary situation always economic money supply to কম থাকে clear তেতিয়ালে fiscal policy motive হবো money supply to কেনেকা বঢ়াব পাৰি তেতিয়া deflation control হবো deflation to control হলে deficient demand to control হবো clear so inflationary situation related to excess demand and deflationary situation related to deficient demand clear তেতিয়ালে পোন প্ৰথমে to control inflation or to control excess demand hey concept to কেনেকা কৰা হয় through fiscal policy আমি হেতু বুজো clear তেতিয়া হলে under fiscal policy কি কৰা হয় government use four instruments okay one is revenue policy through taxes one is expenditure policy used by government spending another is public borrowing and last one is deficit financing okay there are four instruments of fiscal policy
ক্লিয়াৰ ৰিপিট কৰিছোঁ revenue policy related to taxes expenditure policy related to government spending and public borrowing nothing but government borrowing and finally deficit financing. So these are the four instruments used by government to control inflation and deflation. Clear? তেতিয়াহ'লে how government use this instrument to control inflation. Clear? তেতিয়াহ'লে to control মই লিখি দিছোঁ to what? To control what? Inflation. Okay? So to control inflation or what? Excess. মই লিখি দিছোঁ চোৱা excess demand. কাৰণ excess demand related to inflation. Clear? সেইটো control কৰিবলৈ government use কি? Fiscal instruments. Okay? So fiscal what? Instruments. Okay? So fiscal policy instrument যদি use কৰে তেতিয়াহ'লে to control inflation or excess demand কাৰণে fiscal instruments বিলাকৰ প্ৰথম হ'ব revenue policy. Okay? So revenue what? Policy. Revenue policy আন্ডাৰত গভৰ্ণমেণ্টে কি কৰিব জানানে increases মই লিখি দিছোঁ increases what? Increases taxes. That means revenue policy আন্ডাৰত গভৰ্ণমেণ্ট অলৱেজ ট্ৰাই কৰিব নিজৰ ৰেভিনিউটোক মেক্সিমাইজ কৰিবলৈ আৰু গভৰ্ণমেণ্টে ৰেভিনিউটোক মেক্সিমাইজ কৰিবৰ কাৰণে টেক্সটোক বঢ়াব কিয় জানানে কাৰণ ইকনমিক যদি ইনফ্লেশ্যন চলি থাকে এক্সেছ মানি সাপ্লাই অলৰেডি হৈ আছে আৰু এক্সেছ মানি সাপ্লাইৰ কাৰণে ইনফ্লেশ্যন হৈ আছে এক্সেছ ডিমাণ্ড সিচুৱেশ্যন আৰাইজ হৈছে সেইকাৰণে মানি সাপ্লাইটোক কণ্ট্ৰোল কৰিবৰ কাৰণে এক্সেছ ডিমাণ্ডটোক কণ্ট্ৰোল কৰিবৰ কাৰণে গভৰ্ণমেণ্টে কি কৰিব টেক্সৰ বাৰ্ডেনটো সোসাইটিত বা কমিউনিটিত বঢ়াই দিব ইফ গভৰ্ণমেণ্ট ইম্পোজেস মোর এণ্ড মোর টেক্সেস যদি গভৰ্ণমেণ্টে বেছিকৈ টেক্স ইম্পোজ কৰে তেতিয়াহ'লে ডেফিনেটলি মানুহৰ হাতৰ পাৰ্চেজিং পাৱাৰ যিটো কেপাচিটি সেইটো কমি যাব আৰু পাৰ্চেজিং পাৱাৰ যদি কমি যায় ডেফিনেটলি এক্সেছ ডিমাণ্ড কণ্ট্ৰোল হ'ব আৰু এক্সেছ ডিমাণ্ড কণ্ট্ৰোল হ'লে ডেফিনেটলি ইনফ্লেশ্যনো কণ্ট্ৰোল হ'ব মই ক'ব বিচাৰিছোঁ ডিউৰিং দ্য পিৰিয়ড অফ ইনফ্লেশ্যন টু কণ্ট্ৰোল ইনফ্লেশ্যন অৰ এক্সেছ ডিমাণ্ড গভৰ্ণমেণ্টে আণ্ডাৰ ফিস্কেল পলিচিৰ আণ্ডাৰত অলৱেজ কি কৰিব টেক্সটো বঢ়াব টেক্স বঢ়াই দিয়াৰ লগে লগে মানুহৰ পাৰ্চনেল ডিসপোজেবল ইনকাম কমি যাব লগে লগে মানুহৰ পাৰ্চেজিং পাৱাৰ কমিব পাৰ্চেজিং পাৱাৰ কমিলে ডিমাণ্ড কমিলে ইনফ্লেশ্যন কণ্ট্ৰোল হ'ব ক্লিয়াৰ দ্যাট মিন্স মই ক'ব বিচাৰিছোঁ ইয়াৰ আণ্ডাৰত গভৰ্ণমেণ্টে যদি টেক্সটো বঢ়াই দিয়ে টেক্স বঢ়াইলে মানুহৰ ডিসপোজেবল ইনকাম কি হ'ব কমি যাব ডিসপোজেবল ইনকাম কমিলে মানুহৰ পাৰ্চেজিং পাৱাৰ ক্লিয়াৰ পাৰ্চেজিং what? Purchasing power কমি যাব purchasing power কমিলে definitely demandও কমি যাব আৰু demand কমি গলে finally what? Inflation. Okay? ইনফ্লেশ্যনো কি হ'ব কমি যাব সো ট্যাক্স বঢ়াই দিয়াৰ লগে লগে ডিসপোজেবল ইনকাম কমি যাব পার্সোনাল ডিসপোজেবল ইনকাম কমি যোৱাৰ লগে পাৰ্চিং পাৱাৰ কমিব পাৰ্চিং পাৱাৰ কমিলে ইকনমিক ডিমাণ্ড কমি যাব ডিমাণ্ড কমিলে ফাইনালি ইনফ্লেশ্যন টু বি কন্ট্ৰোল ক্লিয়াৰ তেতিয়ালে আন্ডাৰ ৰেভিনিউ পলিচি ক্লিয়াৰ তাৰ আন্ডাৰত গভৰ্ণমেণ্টে ট্যাক্স ৰেটটো বঢ়াই দিব টু কন্ট্ৰোল ইনফ্লেশ্যন আন্ডাৰ ফিস্কেল পলিচি ক্লিয়াৰ গোল দিয়া তেতিয়ালে ৰেভিনিউ পলিচিৰ আন্ডাৰত ট্যাক্সটো কি কৰিব বঢ়াব টু কন্ট্ৰোল হোৱাট ইনফ্লেশ্যন ক্লিয়াৰ গোল দিয়া এটো প্ৰথমটো গোল সেকেন্ডটো হৈছে তোমাৰ এক্সপেন্ডিচাৰ পলিচি যদি চোৱা তেতিয়াহলে এক্সপেন্ডিচাৰ পলিচিৰ আন্ডাৰত মই লিখি দিছোঁ এক্সপেন্ডিচাৰ হোৱাট এক্সপেন্ডিচাৰ পলিচিৰ আন্ডাৰত গভৰ্ণমেণ্টে কি কৰিব ডিক্ৰিজ ইন হোৱাট গভৰ্ণমেণ্ট স্পেন্ডিং তাৰ মানে এক্সপেন্ডিচাৰ পলিচিৰ আন্ডাৰত গভৰ্ণমেণ্টে কি কৰিব গভৰ্ণমেণ্টৰ যিটো এক্সপেন্ডিচাৰ ইকনমিত হেতু কমাই দিব ক্লিয়াৰ কাৰণ কিয় গভৰ্ণমেণ্ট এক্সপেন্ডিচাৰ কমি গলে ইকনমিত ডাইৰেক্টলি ইনডাইৰেক্টলি ইনভেষ্টমেন্ট কমিব ইনভেষ্টমেন্ট কমিলে ইকনমিৰ ইনকামৰ ওপৰত নেগেটিভ এফেক্ট পৰিব ক্লিয়াৰ বিকজ গভৰ্ণমেণ্ট এক্সপেন্ডিচাৰে ডেভেলপমেণ্ট আনে ডেভেলপমেণ্ট নাথিং বাট এমপ্লয়মেণ্ট আনে এমপ্লয়মেণ্ট ইনকাম বৃদ্ধি কৰিব কিন্তু গভৰ্ণমেণ্ট স্পেন্ডিং যদি কমি যায় তেতিয়ালে ইকনমিৰ ইনকামটোত নেগেটিভ এফেক্ট পৰিব ইকনমিৰ ইনকামত যদি নেগেটিভ এফেক্ট পৰে তেতিয়ালে মানুহৰ ডেফিনেটলি ডিমাণ্ড ফৰ গুডছ এণ্ড সাৰ্ভিস কমি যাব ডিমাণ্ড ফৰ গুডছ এণ্ড সাৰ্ভিস কমি যোৱাৰ লগে লগে ফাইনালি ইনফ্লেশ্যন কি হ'ব কন্ট্ৰোল হ'ব ক্লিয়াৰ তেতিয়ালে ফাইনালি এক্সপেন্ডিচাৰ পলিচিৰ আন্ডাৰত গভৰ্ণমেণ্ট
expenditure policy under government okay so government spending কি কৰিব কমাব গভর্নমেন্ট স্পেন্ডিং কমাই দিয়াৰ লগে লগে আমাৰ ইনকামও কি হ'ব কমি যাব আমাৰ ইনকাম কমি যোৱাৰ লগে লগে আমাৰ ডিমান্ডও কি হ'ব কমি যাব আমাৰ ডিমান্ড কমি যোৱাৰ লগে লগে ফাইনালি কি হ'ব ইনফ্লেশনও কি হ'ব কন্ট্রোল হ'ব ক্লিয়ার দ্যাট মিন্স গভর্নমেন্ট স্পেন্ডিং কমাই দিয়াৰ লগে লগে আমাৰ ডেভেলপমেন্ট ৰখি যাব ডেভেলপমেন্ট ৰখি যোৱাৰ লগে লগে ইনকাম কমি যাব ইনকাম এমপ্লয়মেন্ট কমি যাব ডিমান্ড কমি যাব ডিমান্ড কমি গলে ফাইনালি ইনফ্লেশন কি হ'ব কন্ট্রোল হ'ব clear detail overall fiscal policy under inflation to control koribor karone definitely government spending decrease hobo clear so government spending decrease hole finally inflation o ki hoy control hoy clear this is the second instrument clear goal here number third instrument hoise public borrowing okay public borrowing nothing but government borrowing what borrowing public borrowing public what borrowing public borrowings clear so public borrowings are under government ki koribo during the period of inflation government borrowing to badhabo because public borrowing or government borrowing jiman badhi jabo himane economy pora cash withdraw hobo clear and economy pora cash jiman outflow hobo himane economy money supply control hobo money supply jiman control hobo himane economy demand to control hobo jimane demand control hobo himane tomar inflation control hobo overall under fiscal policy under to control inflation definitely government nijor government borrowing ba public borrowing to bridhi koribo clear tedele overall public what public borrowings badhibo public borrowing badhile economy cash withdraw badhibo cash withdraw badhi joar loge loge ultimately economy money supply komibo money supply komi gole directly indirectly demand komibo demand komi bole economy inflation o control hobo clear mo ko bichaiso government or borrowing to jiman badhi jabo himane amar cash হাতৰ পৰা কমি যাব উইথড্ৰ হেকানে লিখিছো ক্যাশ জিমান কমি যাব ডেফিনেটলি আমাৰ কি হ'ব ইকোনমি মানি সাপ্লাই কমি যাব ইকোনমি মানি সাপ্লাই কমি গলে ইকোনমি ডিমান্ড ফৰ গুডস এন্ড সার্ভিস অলসো কমি যাব আর ডিমান্ড ফৰ গুডস এন্ড সার্ভিস যদি কমি যায় ডেফিনেটলি ইকোনমিৰ প্ৰাইস লেভেলটো নামি আহিব মিন্স ইনফ্লেশন কন্ট্ৰোল হ'ব তেতিয়া ওভাৰঅল ইনফ্লেশন কন্ট্ৰোল কৰাৰ কাৰণে ডেফিনেটলি গভৰ্নমেন্টে কি কৰিব public borrowing to increase koribo so I increase boli likhisu clear third instrument this is okay number last instrument to hoise deficit financing nothing but what deficit financing okay so deficit financing or manute hoise government or budget or jodi deficit hoy okay ghati hoy hey deficit to finance kora by ki printing new currency clear kintu question hoise during the period of inflation to control inflation definitely government deficit financing or under new currency print keteo no kore means deficit financing to government decrease koribo financing deficit finance to government new printing currency দ্বারা fill up means finance no kore so deficit financing to government already komai dibo kyo kan government new currency print keteo no kore new currency print korile he finance hobo clear so deficit financing concept of government ki koribo definitely komai dibo clear mane budget of government deficit to keteo no kore clear আর ডেফিসিট তেতিয়া হ'ব যেতি এক্সপেন্ডিচার মোর দেন রেভিনিউ ক্লিয়ার আর এক্সপেন্ডিচার মোর দেন যদি রেভিনিউ হয় তে ডেফিসিট হ'ব আর ডেফিসিট টু ফাইনান্স করার কারণে গভর্নমেন্টে নিউ কারেন্সি প্রিন্ট করিব আর নিউ কারেন্সি প্রিন্ট করলে অটোমেটিক ইকোনমিত কি হ'ব মানি সাপ্লাই বাঢ়ি যাব কিন্তু ইনফ্লেশন কন্ট্রোলৰ কাৰণে মানি সাপ্লাই কেতিয়াও বাঢ়িব নালাগে ক্লিয়ার সেই কাৰণে সাগে ডেফিসিট ফাইনান্স টু গভর্নমেন্টে ডিক্রিজ কৰিব ফাইনান্স নকৰে ক্লিয়ার আৰু হেতু কৰাৰ লগে লগে ইকোনমিৰ কি হ'ব ইনফ্লেশন মানি সাপ্লাই কমি যাব ইনফ্লেশন কন্ট্রোল হ'ব মিন্স এইটো কৰাৰ লগে লগে ইকোনমিৰ মানি সাপ্লাইও কি হ'ব কমি যাব
ডেফিচিট ফাইনেন্সিংটো কমাৰ লগে লগে মানি সাপ্লাই কৰিব মানি সাপ্লাই কৰিলে ইকনমিৰ ইনফ্লেশ্যনো কন্ট্ৰোল হ'ব ক্লিয়াৰ ওভাৰঅল আন্ডাৰ ফিস্কেল পলিচিৰ আন্ডাৰত গভৰ্নমেন্ট ইউজ four instruments one is revenue policy related to tax another is expenditure policy related to government expanding another is public borrowing and number last one is deficit financing clear হ'ব তেতিয়া overall to control inflation or to control deflation কাৰণে fiscal policy use government কেনেকা কৰে হেতুক মই symbolic form অকমান tabulated form দেখুৱাই আছো clear in case of inflation in case of deflation clear সেই বস্তুটো যদি সোৱা তেতিয়া তোমাৰ কথাটো ক্লিয়াৰ হৈ যাব যদি হেতুৱে হয় তেতিয়া হলে মই ইয়াত লিখি দিছো সোৱা ইয়াত মই fiscal policy লিখিছো what fiscal policy okay so fiscal policy fiscal policy instrument যদি গভর্নমেন্ট ইউজ কৰে to control মই ফলে to control বুলি লিখিছো to control what to control inflation okay আৰু এটা ভাগ কৰিলো what to control what deflation okay so দুটা বস্তু মই দুইফালে লিখিছো this is to control inflation this is to control deflation clear এতিয়া কোৱেশ্চন হল ফিস্কেল পলিচিৰ ইনস্ট্ৰুমেন্টৰ ফাৰ্স্ট পলিচি হৈছে কি ৰেভিনিউ পলিচি ওকে ৰেভিনিউ পলিচি সো ৰেভিনিউ পলিচিৰ আন্ডাৰত কি পালা তুমি ট্যাক্স কি পালা ট্যাক্স নাম্বার বি expenditure policy okay expenditure policy আন্ডাৰত কি পালা তুমি গভর্নমেন্ট স্পেন্ডিং নাম্বার সি তুমি কি পালা পাবলিক borrowing public borrowings number D ki pala deficit financing clear এফালে তোমার কি পালা নাম্বার A revenue policy মই ট্যাক্স লিখি দিছো এফালে ওকে এফালে ট্যাক্স লিখিলো Number B government spending short ke likhilu government what spending number C ki public borrowings number D what deficit what deficit financing okay so fiscal policy instrument saita moi saita ifaleu likhilu revenue policy related to tax expenditure policy related to government spending public borrowing and deficit financing ifaleu moi revenue policy tax to likhilu government expenditure policy government spending likhilu public borrowing likhilu deficit financing likhilu clear because there are four instruments ite question to hoise ei চাৰিটা ইনস্ট্ৰুমেন্টৰ ইনফ্লেশন কন্ট্ৰোল কৰিবৰ কাৰণে কেনেকৈ ইউজ কৰে আৰু টু কন্ট্ৰোল ডিফ্লেশনৰ কাৰণে কেনেকৈ ইউজ কৰে ইনফ্লেশন ৰিলেটেড টু এক্সেস ডিমান্ড ডিফ্লেশন ৰিলেটেড টু ডেফিচিয়েন্ট ডিমান্ড ক্লিয়াৰ যিখিনি মই ওভাৰঅল কলো ite question হল টু কন্ট্ৰোল ইনফ্লেশনৰ কাৰণে সদায় মনত ৰাখিবা গভৰ্নমেন্টে কি কৰে ট্যাক্স টু বঢ়ায় government spending কমায় public borrowing বঢ়ায় deficit financing to কমায় clear that means মই কব বিচাৰিছো to control inflation definitely under revenue policy আন্ডাৰত government tax to বঢ়ায় expenditure policy আন্ডাৰত government spending to কমায় public borrowing to বঢ়ায় deficit financing to কমায় clear so finally to control inflation definitely government uses what four instruments
revenue policy related to tax, expenditure policy related to government spending, public borrowing and deficit financing. How to apply question to hetu clear? So inflation to control koribor karone mudrasfiti to control কৰাৰ কাৰণে সদায় জানিবা গভৰ্নমেণ্টে ট্যাক্সটো বঢ়ায়, গভৰ্নমেণ্ট স্পেন্ডিং কমায়, পাব্লিক বৰোইংটো বঢ়ায় আৰু ডেফিসিট ফাইনেন্সিংটোকো কমায়। ক্লিয়াৰ? সো ট্যাক্স ইনক্ৰিজেস, গভৰ্নমেণ্ট স্পেন্ডিং ডিক্ৰিজেস, পাব্লিক বৰোইং ইনক্ৰিজেস, ডেফিসিট ফাইনেন্সিং অলসো ডিক্ৰিজেস। ওকে, ইয়াত যি কৰিছে তাৰ ইনভাৰ্স জাস্ট ইয়াত হ'ব, ডিফ্লেশন তাৰ উল্টা হ'ব। ডিফ্লেশনক কন্ট্ৰোল কৰিবৰে গভৰ্নমেণ্টে ডেফিনেটলি কি কৰিব, ট্যাক্সটো কমাব, গভৰ্নমেণ্ট স্পেন্ডিংটো বঢ়াব, পাব্লিক বৰোইংটো কমাব আৰু ডেফিসিট ফাইনেন্সিংটো বঢ়াব বাই প্ৰিন্টিং নিউ কাৰেন্সি। ক্লিয়াৰ? মিন্স ডিফ্লেশন কন্ট্ৰোল কৰাৰ কাৰণে গভৰ্নমেণ্টে আন্ডাৰ ডেফিসিট ফাইনেন্সিংৰ আন্ডাৰত অলৱেজ ট্ৰাই টু প্ৰিন্ট নিউ কাৰেন্সি টু ইনক্ৰিজ দ্য মানি সাপ্লাই। মিন্স ইকনমিৰ মানি সাপ্লাইটোক ইনক্ৰিজ কৰাৰ কাৰণে গভৰ্নমেণ্টে নিউ কাৰেন্সি প্ৰিন্ট কৰে আন্ডাৰ ডেফিসিট ফাইনেন্সিং টু কন্ট্ৰোল হোৱাট, ডিফ্লেশন। ক্লিয়াৰ? সিম্পলি ক'ব গ'লে ইনফ্লেশন কন্ট্ৰোল কৰাৰ কাৰণে ট্যাক্সটোক বঢ়ায়, গভৰ্নমেণ্ট স্পেন্ডিংটোক কমায়, পাব্লিক বৰোইংটোক চোৱা কাৰ্চিন ওপৰলৈ দিছোঁ বঢ়ায় আৰু ডেফিসিট ফাইনেন্সিং কমায়। ক্লিয়াৰ? বাট টু কন্ট্ৰোল ডিফ্লেশনত সদায় গভৰ্নমেণ্টে কি কৰে, ট্যাক্সটোক কমায়, গভৰ্নমেণ্ট স্পেন্ডিংটোক বঢ়ায়, পাব্লিক বৰোইংটোক কমায় আৰু ডেফিসিট ফাইনেন্সিংটোক কি কৰে, বঢ়ায় বাই প্ৰিন্টিং নিউ কাৰেন্সি। ক্লিয়াৰ? সো হোৱাট এভাৰ দ্য মেজাৰ্স টেকেন বাই গভৰ্নমেণ্ট আন্ডাৰ ফিস্কেল পলিচি যিখিনি লৈছে সেইখিনি গভৰ্নমেণ্টে ডিফ্লেশনতো লৈছে, বাট জাস্ট অপোজিট। মিন্স ইনফ্লেশনত যি কৰিছে অপাৰেশন বাই ইউজিং দিস 4 ইনস্ট্ৰুমেন্ট, ডিফ্লেশনত জাস্ট তাৰ অপোজিট মেকানিজম ইউজ কৰিছে। ক্লিয়াৰ? সো ইনফ্লেশনত ট্যাক্স বঢ়ায়, ডিফ্লেশনত কমায়, ইনফ্লেশনত গভৰ্নমেণ্ট স্পেন্ডিং কমায়, ডিফ্লেশনত গভৰ্নমেণ্ট স্পেন্ডিং বঢ়ায়, ইনফ্লেশনত পাব্লিক বৰোইং বঢ়ায়, ডিফ্লেশনত পাব্লিক বৰোইংটো কমায় গভৰ্নমেণ্টে, ইনফ্লেশনত ডেফিসিট স্পেন্ডিংটো কমায়, বাট ডিফ্লেশনত ডেফিসিট যিটো ফাইনেন্সিং হেতুক ডেফিনেটলি বঢ়ায়। ক্লিয়াৰ? সো এনেধৰণে গভৰ্নমেণ্টে কি কৰে, টু কন্ট্ৰোল কি inflation and deflation or to maintain economic stability or to achieve economic stability. Clear? So hey karone government economic stability maintain korar karone means to control inflation and deflation karone government e dui dhonor policy use kore. One is monetary policy which actually taken by who, central bank, and another is fiscal policy purely undertaken by government. Clear? So under fiscal policy there are 4 instruments. One is revenue policy related to taxes, another is expenditure policy related to government spending, third one is public borrowing, number last one deficit financing. The question hole is aita instrument or use keneka kore likhi thoisu. Okay, চাইলো ট্যাক্স বঢ়ায়, গভৰ্নমেণ্ট স্পেন্ডিং কমায়, পাব্লিক বৰোইংটো বঢ়ায়, ডেফিসিট ফাইনেন্সিংটো কমায়, বাট ডিফ্লেশন তাৰ জাস্ট অপোজিট ইউজ কৰে। হ'ব? সো আজিলৈ মই ফিস্কেল পলিচিৰ কনসেপ্টটো থুলমূলভাৱে ডিসকাশন কৰিলোঁ ক্লাছ 12ৰ কাৰণে। অ'কে, সো নেক্সট ক্লাছত ডেফিনেটলি বেলেগ এটা টপিক লৈ ডিসকাশন আগবঢ়াম। হ'ব? ধন্যবাদ।